হেই বন্ধুসকল, আজি হৈছে 10 তাৰিখ, 10 এপ্ৰিল, আৰু এই 10 তাৰিখ মানে যোৱা মাহৰ 10 তাৰিখতে আমি মোমো পণ্ডিত খুলিছিলোঁ আৰু আজিৰ পৰা প্ৰায় আমাৰ 1 মাহ হৈ গ'ল। তো 1 মাহ হোৱাৰ খুচিতে মানে এনেতো দিনত আমি নৰ্মেলি ভাত খাওঁৱেই, কিবা কিবি আৰু সৰু মুৰাকে, কিন্তু আজি অলপমান স্পেচিয়েল আছে, স্পেচিয়েল আছে, বেলেগতকৈ বেলেগ আছে। নেন্দা কি কি আছে আজি আমাৰ খাবাৰ? আজি আমাৰ স্পেচিয়েল আছে তিতা কেৰেলা, আলু ফ্ৰাই, হ্যাঁ, তাৰপিছত মছলা আমলেট আছে, হাই হাই, তাৰ লগত মটৰৰ চব্জি আছে, ঐ হয় হয়, লগত স্পেচিয়েল চাটনি আছে। ৱাহ ৱাহ ৱাহ, মানে আজিৰ খানাটো অলপ বেলেগ টাইপৰ স্পেচিয়েল। মানে মই আপোনালোকক দেখাই দিছোঁ আজি কি কি আইটেম আছে। এয়া চাওক, এইটো হৈছে তিতা কেৰেলা ভাজি, এই হৈছে চানা চব্জি, ভাত, অমলেট, এয়া হ'ল বেঙন ফ্ৰাই, এয়া হ'ল গৰমা গৰম চাটনি। মানে আজি মানে আৰু মোমো পণ্ডিতত আৰু কোনো নাপায় আৰু। তো আৰু মোমো পণ্ডিতত আমাৰ নতুনকৈ কেইটামান মোমো মানে মানে আপগ্ৰেড হৈছে। আপগ্ৰেড মানে বন্ধুসকল, মানে চাওক, চিকেন মোমো, পৰ্ক মোমো, ভেজ মোমো, পনীৰ মোমো, চীজ মোমো এইকেইটাতো আছে, তাৰ বাহিৰে আজি এটা নতুনকৈ মানে একদম সাংঘাতিক মোমো এটা মানে আজি মানে আমাৰ চেফ দাই বনাইছে। মানে শুনিলে আপোনালোকে পগলা হৈ যাব, তাতে আৰু খালে আৰু পগলা হৈ যাব। মানে কি মোমোটো কি জলকীয়া চিকেন মোমো, মানে লাইফত বন্ধুসকল চিকেন মোমো, পনীৰ মোমো, ভেজ মোমো, পৰ্ক মোমো খাইছোঁ, কিন্তু ভূত জলকীয়া মোমো জীৱনত প্ৰথমবাৰ আজি খাম। মানে চাওক আপোনালোকে, মোমোকেইটা চাওক আপোনালোকে, পগলা হৈ যাব চাওক। এইয়া ভূত জলকীয়া মোমো, যেনেকৈ ভূত জলকীয়া ৰঙা, তো মোমোকেইটাও মানে একদম ৰঙা, মানে একদম পূৰা ঘোষ চিলি চিকেন স্পাইচি মোমো, মানে পগলা হৈ যাব হে বন্ধুসকল। পগলা মানে কি ক'ম আৰু। এই নয়নদা, এই তুমি কোৱাচোন, এই যে আজি যে আমি মোমোটো আপগ্ৰেড কৰিলোঁ, মানে কি ভূত জলকীয়া চিকেন মোমো, এইটো মানে আইডিয়াটো ক'ত পালা তুমি? এইটো আইডিয়াটো নেপালত। কি কথা কোৱা, চিৰিয়াছলি? মানে মোক মোৰ ছাৰজনে কৈছে, ছাৰজনে মানে কি নেপালত ট্ৰেইনিং লৈছে, আৰু ছাৰে মোক দেখাইছেও শিকাইছেও, মানে মই ছাৰৰ পৰা শিকিলোঁ। মানে ইমান দিনে মই মোমো দেখিছোঁ ৰে, কিন্তু এইটো ভূত জলকীয়া চিকেন মোমো বন্ধুসকল প্ৰথমবাৰ দেখি আছোঁ। তো এতিয়া আমি লাহেকৈ খাম, গৰম হৈ আছে, অলপমান হেৰিকৈ ঠাণ্ডা হোৱাৰ পিছত আমি ধুনীয়াকৈ উলিয়াই খাম। এইটো আমাৰ ধৰি লওক চব মানুহে জানে, চবেই জানে যে নেপাল মোমোত বিখ্যাত, সেইটোতো সঁচা কথা। মানে বন্ধুসকল, গুৱাহাটীত বহুত কেইটা মোমো ঘৰ আছে, বহুত কেইটা মোমোৰ দোকান আছে, মই কিন্তু ভূত জলকীয়া মোমো আজিলৈকে কোনো এটা দোকানত পোৱা নাই, মোমো পণ্ডিতত প্ৰথমবাৰ। খুৰী, আজি আমাৰ তাতে এটা নতুন মোমো আপগ্ৰেড হৈছে, যিটোৰ নাম হৈছে ভূত জলকীয়া চিকেন মোমো, আপুনি এক্সাইটেড নে খাবলৈ? মলো চিপ্ছ আৰু বন্ধুসকল, এইটো হৈছে জলো মোমো। তো আমি এতিয়া ফাইনেলি খাম, মানে ভূত জলকীয়া মোমো আৰু মানে ফুল্লি স্পাইচি ন, কাণেদি ধোৱালৈ যাওঁ মোমো। তো ফাইনেলি আমাৰ মোমো ভাঙা গৈছে, আৰু ভিতৰতো চাব পাৰে, বাহিৰত যেনেকুৱা ৰঙা ভূত জলকীয়া নিচিনা, ভিতৰতো এনেকুৱা ৰঙা। তো এতিয়া জাষ্ট আমাৰ খা যাব মোমোটো। তো এতিয়া মই ভূত জলকীয়া মোমো জীৱনত প্ৰথমবাৰ খাই আছোঁ বন্ধুসকল। মা কচোন কৈছোঁ, বহুত জ্বলা হৈছে ভাই, এনেকুৱা নহয় যে খাব মানে সাংঘাতিক জ্বলা হৈছে, কিন্তু পানী দে ভাই, পানী দে মিজা মিজি, সঁচাকৈ কৈছোঁ বন্ধুসকল, নোৱাৰি। প্ৰথমবাৰ আমি ভূত জলকীয়া চিকেন মোমো খালোঁ, বঢ়িয়া লাগিছে। আপোনালোকে আহিব পাৰে মোমো কৰি যেতিয়া কাহিলি পৰা ৰ'দ, আহক এবাৰ ভূত জলকীয়া চিকেন মোমো এবাৰ আপোনালোকে ট্ৰাই কৰক, আহক।